Good morning আৰু সকলোকে স্বাগতম জনাইছো আজিৰ ক্লাছটোলৈকে আজি আমি দ্বিতীয় ইউনিটটো স্টাৰ্ট কৰিম দ্বিতীয় ইউনিট বুলতে ইয়াতে আমি ভিডিওৰ কথা যদি ক'ব যাও ভিডিওত এটো হ'ব তৃতীয় ইউনিট বাট অৰিজিনালি আমাৰ কোৰ্স হিচাপত সিলেবাস হিচাপত সেকেন্ড ইয়াৰ এইচএস সেকেন্ড ইয়াৰ এটো হ'বলে গৈ আছে দ্বিতীয় ইউনিট যেটো হ'ব কন্টেম্পৰাৰী সেন্টাৰ্স অফ পাৱাৰ গটিকে আহক ইতিমধ্যে আমি অলৰেডি 3-4টা ক্লাস কৰিছো প্ৰথম ক্লাছত আমি আলোচনা কৰিছিলো যে ক্লাস বিলাক কেনেকুৱা ধৰণে কৰিম ইংৰাজী আৰু অসমীয়া দুটা মাধ্যমত ক্লাস বিলাক কৰা হ'ব হেবিলাকৰ বিষয়ে আলোচনা কৰিছিলো ক্লাস টাইমিংৰ বিষয়ে আলোচনা কৰিছিলো ক্লাস কোনটো সময়ত আপলোড দিয়া হ'ব আৰু সিলেবাসটো এইচএস সেকেন্ড ইয়াৰ পলিটিক্যাল সায়েন্স যেটো অসমত আমাৰ সিলেবাস চলে হেতু সিলেবাসৰ ভিত্তিতে কৰা হৈছে গুটেখিনি আৰু যেহেতু আমাৰ ষ্টুডেন্ট সকল মেইনলি ইংৰাজী আৰু অসমীয়া মাধ্যমতে মেইনলি থাকে হিন্দী নাথাকে তো মই ক্লাস বিলাক হেতু হিচাপতে কৰিবলৈ স্টাৰ্ট কৰিছো গটিকে আহক আজি ক্লাসটো স্টাৰ্ট কৰো কন্টেম্পৰাৰী সেন্টাৰ্স অফ পাৱাৰ ভিডিওটো গুটে হেকলৈকে চাব এই যেটো ইউনিট হ'ব এই ইউনিট হয়তো বৰ্তমানলৈকে মই দুটা কৰিম বুলি ভাবি আছো এইটো হৈছে প্ৰথম ক্লাস এইটো ইউনিটৰ নেক্সট আৰু এটা ক্লাস হ'ব পাৰে নহব নেক্সট আৰু এটাটো হ'ব কিন্তু তৃতীয় ক্লাসটো হ'ব পাৰে নহব পাৰে নেক্সট ক্লাসটোত আমি কোৱেশ্চন আনসাৰৰ বিষয়ে আলোচনা কৰিম গতিকে এইটো প্ৰথম ক্লাস এইটো ক্লাসত আমি এটা ওভাৰভিউ দিম গুটে চেপ্টাৰটোৰ সমসাময়িক শক্তিৰ কেন্দ্ৰস্থল কন্টেম্পৰাৰী সেন্টাৰ্স অফ পাৱাৰৰ বিষয়ে এটা আমি আভাস দিম গতিকে প্ৰথম ক্লাছত যেনেকৈ আমি আলোচনা কৰিছিলো ফাৰ্স্ট চেপ্টাৰটো যেটো বৰ্তমান সিলেবাসত নালাগে কিন্তু যেতিয়া আমি পঢ়িছিলো হেতু সময়ত লগা আছিল যে হিতল যুদ্ধৰ বিষয়ে কাৰণ হিতল যুদ্ধক লৈয়ে এই যেটো এইচএস সেকেন্ড ইয়াৰৰ সিলেবাসটো স্টাৰ্ট হৈছে হিতল যুদ্ধৰ সময়ছোৱাক লৈয়ে কিন্তু হেতু চেপ্টাৰ বৰ্তমানত উঠাই দিয়া হৈছে গতিকে ইয়াৰ আগৰ ক্লাছত আমি বাইপোলাৰিটি বিষয়ে আলোচনা কৰিছিলো গতিকে ইয়াত আমি আলোচনা কৰিম সমসাময়িক শক্তিৰ কেন্দ্ৰ গতিকে এতিয়া যদি আৰম্ভণি বা ইয়াৰ যদি এটা ব্যাকগ্ৰাউণ্ড হিচাপত ক'বলৈ যাও এটো ক'ব পাৰি যে আফটাৰ দ্য এণ্ড of Cold War in 1991, the world political system underwent a major transformation. The collapse of the Soviet Union ended bipolarity, and although the USA emerged as the most powerful country in the world, it could not completely dominate world politics. Gradually, several new centers of power emerged in different regions. These powers gained influence through economic strength, regional cooperation, technological advancement, diplomatic influence. These centers together contributed to the rise of multipolar world order. গতিকে কি কোৱা হৈছে মেইনলি যে 1991 চনত যদিও হিতল যুদ্ধৰ আমাৰ অন্ত পৰিল বিশ্বযুদ্ধ হোৱা নাছিল বিশ্বযুদ্ধ শেষ হৈছিল 1945 চনত the second world war has been ended in 1945 and after that the situation from 1945 to 1991 the situation known as the Cold War rivalry and in that situation দুটা মেইনলি শক্তি আছিল গুটে হিতল যুদ্ধৰ সময়ত এটা হৈছিল পুঁজিবাদী শাসনৰ যেটো লিড কৰিছিল হেতু আছিল ইউএসএ আৰু যেটো সমাজবাদী শাসনৰ লিড কৰিছিল হেতু আছিল সোভিয়েট ইউনিয়ন কিন্তু কি পাম আমি সোভিয়েট ইউনিয়নৰ 1991 চনত শেষ হোৱাৰ লগে লগে দ্বিতীয় বিশ্ব ডিসইন্টিগ্ৰেট হোৱাৰ লগে লগে হিতল যুদ্ধৰো অন্ত পৰিল আৰু কি হল গুটে বিশ্বৰ ৰাজনৈতিক ব্যৱস্থাটোতে এটা গুৰুত্বপূৰ্ণ কি আহিল পৰিৱৰ্তন আহি গল কাৰণ কিয় সোভিয়েট সংঘৰ পতনৰ লগে লগে ডিমেৰুটাৰ অন্ত পৰিল আৰু আমেৰিকা যুক্তৰাষ্ট্ৰক যদিও মহাশক্তিধৰ দেশ হিচাপে 1991 পিছত আমি ধৰিব পাৰো কিন্তু একেখিনি সময়তে আমি কি দেখিবলৈ পাও বিশ্বৰ ৰাজনীতি যদি আমি ভালদৰে চাওঁ কি আমি এইটো চেপ্টাৰত পঢ়িম যে সমসাময়িক বা সাম্প্ৰতিক বিভিন্ন নতুন শক্তি কেন্দ্ৰস্থল আগবাঢ়ি আহিল যেনেকৈ আমি ইউৰোপিয়ান ইউনিয়ন বা ইউৰোপীয় সংঘৰ আমি কথা ক'ব পাৰো যে বহুত কেইখন দেশ লগ হৈ পেলাই কিছুমান সংঘৰ সৃষ্টি কৰিছে যাৰ জনমুৰি আয় যাৰ ইনকাম যাৰ মিলিটাৰী পাৱাৰ যাৰ ইকোনমিক পাৱাৰ ইউএসএতকৈ বহুত বেছি হয় বা ইউএসএৰ সমসাময়িক বুলিও ক'ব পাৰি কিছুমান যেনেকৈ এছিয়ানো আছে এছ'চিয়েশ্যন অফ সাউথ ইষ্ট এছিয়ান নেশ্যনছ হেতু আছে হেতু বিষয়ে আমি ইয়াত পঢ়িম গতিকে কি কোৱা হৈছে যে যদিও আমেৰিকা যুক্তৰাষ্ট্ৰ বিশ্বৰ শক্তিশালী দেশ হিচাপে ওলাই আহিছে 1991 পিছত কাৰণ সোভিয়েট ইউনিয়ন ধ্বংস হৈ গ'ল সোভিয়েট ইউনিয়ন ধ্বংস হৈ 15খন সৰু ৰাষ্ট্ৰৰ সৃষ্টি হ'ল তাৰে ভিতৰত ৰাছিয়াও এখন বৃহৎ ৰাষ্ট্ৰ বুলি ক'ব পাৰি তথাপিও ই সম্পূৰ্ণৰূপে বিশ্ব ৰাজনীতি নিয়ন্ত্ৰণ কৰিব পৰা নাছিল আমেৰিকা যুক্তৰাষ্ট্ৰৰ ইয়াতে কথা কোৱা হৈছে
লাহে লাহে বিশ্বৰ বিভিন্ন অঞ্চলত একাধিক নতুন শক্তিৰ কেন্দ্ৰস্থল উদ্ভৱ হয় এই শক্তিসমূহে তলত উল্লেখ কৰা কাৰণসমূহৰ জৰিয়তে প্ৰভাৱ বৃদ্ধি কৰে অৰ্থনৈতিক শক্তি বৃদ্ধি পায় আঞ্চলিক সহযোগিতা যদি আমি ইউৰোপিয়ান ইউনিয়ন বা ইউৰোপীয় সংঘৰ যদি কথা কওঁ ইয়াতে আমি কি ক'ব পাৰোঁ যে আঞ্চলিক সহযোগিতা বৃদ্ধিৰ কাৰণে এছিয়ানৰ মূল উদ্দেশ্য কি আঞ্চলিক সহযোগিতা বৃদ্ধি কৰা দেশসমূহৰ মাজত বা অঞ্চলটোক লৈ পেলাই লগতে কি প্ৰযুক্তিগত উন্নতি এতিয়া যদি ইউৰোপিয়ান ইউনিয়নৰ কথা ক'ব যাওঁ প্ৰযুক্তিগত উন্নতি বহুতখিনি হৈছে লগতে কূটনৈতিক প্ৰভাৱ গোটেই বিশ্বতে পৰিছে তেনেকুৱা ধৰণৰ আঞ্চলিক সংগঠনবিলাকৰ এই সকলো শক্তিৰ কেন্দ্ৰ একেলগে মিলি বিশ্ব ৰাজনীতিত বহু মেৰু বিশ্ব উদ্ভাৱিত হোৱাত সহায়ক কৰিছে হলে এইখিনি ফাৰ্স্ট স্লাইডটো বুজি পালো যদি কাৰোবাৰ কিবা নুবুজা আছে ইফ এনিওয়ান হ্যাজ এনি ডাউট ইউ ক্যান আস্ক মি ইন দ্য কমেন্ট সেকশন আপোনালোকে মোক কমেন্ট কৰি পেলাই জনাব পাৰে এতিয়া নেক্সট স্লাইডটো লৈকে আগবাঢ়ো আমি ইয়াতে আমি এতিয়া আহি যাম যে মেইন চেপ্টাৰটোৱে হৈছিল আমাৰ সমসাময়িক শক্তিৰ কেন্দ্ৰ কাৰণ 1991 পিছত সময়খিনি লাগে আমাক 1991 পিছত আমি কি পাও যে গোটেই বিশ্বখন একমেৰু বিশ্ব নহৈ পেলাই ইউনিপোলাৰ ওয়াৰ্ল্ড নহৈ পেলাই বহু মেৰু বিশ্ব মাল্টিপোলাৰিটি বুলিও বহুতে ক'ব বিচাৰে মাল্টিপোলাৰ ওয়াৰ্ল্ড অৰ্ডাৰ এই মাল্টিপোলাৰ ওয়াৰ্ল্ড অৰ্ডাৰত সহযোগিতা আগবঢ়াইছে ইউৰোপিয়ান ইউনিয়ন সো ইয়াতে কি কৰিব পাৰি ইউৰোপীয় সংঘ সমসাময়িক শক্তিৰ এটা কেন্দ্ৰ উৎপত্তি আৰু বিকাশটো পিছত আহিব এতিয়া যে ইউৰোপিয়ান ইউনিয়ন এজ এ কন্টেম্পৰাৰী চেন্টাৰ্স অফ পাৱাৰ এতিয়া ইউৰোপীয় সংঘৰ উৎপত্তি আৰু বিকাশ কেনেদৰে হ'ল অকমান জানিলো The European Union was formed after World War II to prevent further conflicts in Europe. European leaders believed that economic cooperation would reduce the chances of war. কি কৈছে যে ইউৰোপত পুনৰ যুদ্ধৰ সম্ভাৱনা কাৰণ আমি দ্বিতীয় বিশ্বযুদ্ধ বা প্ৰথম বিশ্বযুদ্ধৰ সময়ৰ কথা যদি আমি চাওঁ দেশবিলাকৰ নাম যদি তোমালোকে চোৱা তেতিয়ালে দেখিবা মেইনলি ইউৰোপিয়ান কান্ট্ৰি কেইখনে তাক লগ হৈ আছে ইটালী হোক জাৰ্মানী হোক হয় নহয় গতিকে ইউৰোপত পুনৰ যাতে যুদ্ধৰ সম্ভাৱনা নাথাকে যুদ্ধৰ সম্ভাৱনা ৰোধ কৰিবলৈ কাৰণে আৰু শান্তি প্ৰতিষ্ঠা কৰাৰ উদ্দেশ্যে দ্বিতীয় বিশ্বযুদ্ধৰ পিছত ইউৰোপীয় সংগঠনৰ গঠনৰ আলোচনা কৰা হৈছিল ইউৰোপৰ নেতাসকলে বিশ্বাস কৰিছিল যে অৰ্থনৈতিক সহযোগিতা বৃদ্ধি পালে দেশসমূহৰ মাজত যুদ্ধৰ সম্ভাৱনা কমি যাব এতিয়া কি ষ্টেজেছ ইউৰোপীয় সংঘ বা ইউৰোপিয়ান ইউনিয়নৰ আৰম্ভণিৰ কিছুমান ষ্টেজ 1951 European Coal and Steel Community has been established. European Coal and Steel Community গঠন কৰা হয় 1951 চনত নেক্সট আহিব 1957 বা 1957 চনত European Economic Community has been established. Excuse me. So 1951 পৰা 1957 কি কৰা হল এইটোকে অকমান ৰিফৰ্ম কৰি পেলাই কি কৰিলে যে ইউৰোপীয় অৰ্থনৈতিক সম্প্ৰদায় গঠন কিছুমান যদি দেশবিলাকৰ নাম চোৱা যায় এতিয়া পিছত তোমালোকে পলিটিক্যাল সায়েন্স পঢ়ি থাকিলে পিছত আপোনালোকে যদি ডিগ্ৰী লেভেলত তোমালোকে যদি পলিটিক্যাল সায়েন্স লোৱা তেতিয়াহলে পাবা যে 1951 চনত কেইখনমান দেখে 5খন নে 10খন দেশ আছিলে লগ হৈ পেলাই ইউৰোপিয়ান কোল এণ্ড ষ্টিল কমিউনিটি ফৰ্ম কৰে দেন 1957 চনত আকৌ কেইখনমান দেশ যোগ হ'ল দেন ফাইনালি এই 1992 মাষ্ট্ৰিক্ট ট্ৰিটি দিস ইজ ভেৰি ইম্পৰ্টেণ্ট মাষ্ট্ৰিক্ট ট্ৰিটি এইটো এক নম্বৰী প্ৰশ্নটো আহিব পাৰে সো দিস ইজ ভেৰি ইম্পৰ্টেণ্ট 1992 মাষ্ট্ৰিক্ট ট্ৰিটি মাষ্ট্ৰিক্ট সন্ধি স্বাক্ষৰ কৰা হয় 1992 চনত যাৰ জৰিয়তে কি হৈছে ইউৰোপীয় সংঘৰ আনুষ্ঠানিকভাৱে ফৰ্মেশন হৈছে ইউৰোপীয় সংঘৰ ফৰ্মেশন অফ দ্য ইউৰোপিয়ান ইউনিয়ন হৈছে বুলি ক'ব পাৰি মাষ্ট্ৰিক্ট চুক্তিৰ জৰিয়তে মাষ্ট্ৰিক্ট ট্ৰিটিৰ জৰিয়তে চনটো হৈছে 1992 দিস ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট 1992 ইউৰোপিয়ান ইউনিয়ন Then 2002 কি হৈছে introduction of the euro currency 2002 চনত একক মুদ্ৰা ইউৰোৰ প্ৰচলন কৰা হৈছে কি হয় ইউৰোটো কি হয় ইউৰোপৰ গোটেইখন দেশত কেইখনমানক বাদ দি এতিয়া কেইখনমান দেখে এইটো আমি গ্ৰহণ নকৰো বুলি কৈছে যেনে সুইজাৰল্যান্ড ইংল্যান্ড এনেকুৱা কেইখনমান দেখে ইউৰোটো আমি গ্ৰহণ নকৰো আমি আমাৰ নিজৰ দেশৰ মুদ্ৰা গ্ৰহণ কৰিম তেনেকে কৈছে গতিকে কেইখনমান দেশক বাদ দি বাকি গোটে প্ৰায় 27 নে 25খন দেশত ইউৰোপিয়ান কান্ট্ৰি যিমানখন আছে 27খন টোটাল হয় ইউৰোপিয়ান কান্ট্ৰি তাৰে মোটামুটি 25খনত কি আছে ইউৰোটো প্ৰচলন কৰা হৈ আছে
ইয়াৰ উপৰিও কেইখনমান আৰু মূল ট্ৰিটি আছে যেনে 2007 চনত লিছবন ট্ৰিটি আহে এইটো মনত ৰখা প্ৰয়োজন 2007 চনৰ লিছবন ট্ৰিটি হ'ব তোমালোকে নোট কৰি যাবা বস্তুবিলাক নোট কৰি যাব আপোনালোকে যে ভিডিওটো চাই আছে নোট কৰি যোৱাটো খুবেই ইম্পৰ্টেন্ট হয় আৰু এবাৰ যদি কোনোবাই ভিডিওটো চাই উঠে তেতিয়াহলে নেক্সট টাইম জাস্ট এনে শুনিও যাব পাৰে হেতু বহুতখিনি কাম দিয়ে নেক্সট এইদৰে ধাপে ধাপে বা এইদৰে সময় সময় ক্ৰমান্বতিৰ জৰিয়তে ইউৰোপীয় সংঘ এক শক্তিশালী অৰ্থনৈতিক আৰু কূটনৈতিক শক্তিৰ কেন্দ্ৰ হিচাপে নিজক প্ৰতিষ্ঠা কৰে নেক্সট আহো এতিয়া ইউৰোপিয়ান ইউনিয়ন ইউ মানে ইউ টু শৰ্টত লিখা যায় পৰীক্ষাটো ইংৰাজীত ইউ বুলি দিব পাৰে যে ইংলিছ মিডিয়াম ফলো কৰি আছে সো ইউৰ ফুল ফৰ্ম হৈছে ইউৰোপিয়ান ইউনিয়ন মনত ৰাখিব সো ইউ এজ এন ইকোনমিক পাৱাৰ ইউৰোপীয় সংঘ এটা অৰ্থনৈতিক শক্তি হিচাপে সো ইউ হ্যাজ ওয়ান অফ দ্য largest economies in the world, its share in global trade is higher than the USA. The euro is the second most important global currency after the US dollar. Okay? US ডলাৰৰ পিছতে ইউৰো যেটো কারেন্সি ইউজ হয় হেতু হৈছে সবতকে দামী কারেন্সি আমাৰ ইন্ডিয়ান ভ্যালুত যদি চাও বহুত বেছি হ'ব গটিকে হেতু এটা সো ইউৰোপীয় ইউনিয়ন বিশ্বৰ অন্যতম বৃহৎ আৰু শক্তিশালী অৰ্থনৈতিক শক্তি হিচাপে পৰিগণিত কৰা হয় ইউৰোপীয় সংঘৰ অৰ্থনীতি বিশ্বৰ আটাইতকৈ ডাঙৰ অৰ্থনীতিসমূহৰ ভিতৰত এটা অন্যতম ইউৰো আমেৰিকান ডলাৰৰ পিছতে বিশ্বৰ সৰ্বাধিক গুৰুত্বপূৰ্ণ আন্তঃৰাষ্ট্ৰীয় মুদ্ৰা EU influences global economic institutions like World Trade Organization, International Monetary Fund. এবিলাকৰ বিষয়ে আমি পিছত আলোচনা কৰিম আন্তৰ্জাতিক মুদ্ৰা নীতি বিশ্ব বাণিজ্য সংস্থা তাৰপিছত বিশ্ব বেংক এবিলাকৰ বিষয়ে আমি পিছত আলোচনা কৰিম ব্ৰিটেনিছ ইনষ্টিটিউচনত আমি আলোচনা কৰিবই লাগিব এইখিনিৰ বিষয়ে সো ইউৰোপীয় সংঘই কি কৰিছে বিশ্ব বাণিজ্য সংস্থা এবিলাকত শেয়াৰ থাকে দেশবিলাকৰ ইউৰোপীয় সংঘত যেহেতু 27খন দেশ আছে সেই 27খন দেশৰ শেয়াৰ বহুতখিনি আছে ইউৰোপীয় যেটো আন্তঃৰাষ্ট্ৰীয় মুদ্ৰা নীতি ইন্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড এণ্ড ওয়াৰ্ল্ড ট্ৰেড অৰ্গানাইজেশ্যনৰ সো ইউ প্ৰমোটস ইউৰোপীয় সংঘই তলত উল্লেখ কৰা নীতিসমূহ আগবঢ়াইছে নীতি বুলি ক'লে ইউৰোপিয়ান ইউনিয়ন যেহেতু এটা সংঘ হয় যেনেকৈ আমাৰ সাৰ্ক আছে আমি সাৰ্কৰ বিষয়ে পিছত কৰিম সাউথ এছিয়ান এছ'চিয়েশ্যন অফ ৰিজিয়নেল কোঅপাৰেশ্যন যেটো আছে 1985 অফ এষ্টাব্লিছ কৰা হৈছিল আমাক লাগিব এইটোৰ বিষয়ে আমি নেক্সট চেপ্টাৰত আলোচনা কৰিম সো ইউএ তেনেকে কিছুমান মূল নীতি বা কিছুমান আদৰ্শ আগবঢ়াইছে তাৰ ভিতৰত আছে ফ্ৰী ট্ৰেড এমং মেম্বাৰ ষ্টেটছ কমন মাৰ্কেট পলিচিজ ইকনমিক ইন্টিগ্ৰেশ্যন সদস্য দেশসমূহৰ মাজত মুক্ত বাণিজ্য সেই গোটেই 27খন দেশ কোনোবাই যদি ইউৰোপিয়ান কান্ট্ৰি ভ্ৰমণ কৰিবলৈ যাব বিচাৰে আমাৰ ইয়াৰ পৰা কি হয় ইউৰোপিয়ান ভিসা দিয়ে ইউৰোপিয়ান ভিসা হলে কি হয় এখন দেশ ঘূৰাৰ কাৰণে সেপাৰেট ভিসাৰ প্ৰয়োজন নহয় গোটেইকেইখন দেশৰ কাৰণে এখন সিমিলাৰ ভিসা দি দিয়া হয় আমি কি কৰিব পাৰো ফুৰিব পাৰো গতিকে সদস্য দেশসমূহৰ মাজত মুক্ত বাণিজ্যও তেনেদৰে কৰা হৈছে এখন দেশৰ পৰা আন এখন দেশলৈকে যেটো গুডছৰ গাড়ীবিলাক যায় আমাৰ গতিকে গাড়ীবিলাক যাওঁতে কোনো ধৰণৰ ট্যাক্স দিব নালাগে তাৰপিছত একক বজাৰ নীতি অৰ্থনৈতিক সংহতি এই সকলো দিশৰ বাবে ইউৰোপীয় ইউনিয়ন আজি বিশ্বৰ এক গুৰুত্বপূৰ্ণ অৰ্থনৈতিক শক্তি কেন্দ্ৰ হিচাপে প্ৰতিষ্ঠিত হৈছে নেক্সট আমি আলোচনা কৰো ইউৰোপিয়ান ইউনিয়ন এজ এ পলিটিক্যাল এণ্ড ডিপ্লোমেটিক পাৱাৰ ইউৰোপীয় সংঘ এক ৰাজনৈতিক আৰু কূটনৈতিক শক্তি হিচাপে ডিপ্লোমেটিক পাৱাৰ হিচাপে So the EU speaks collectively on global issues such as climate change, human rights, peacekeeping. France and Britain are permanent members of the UN Security Council. UN mane hoise United Nations. UN's full form is United Nations. The European Union often takes positions independent of the USA, United States of America, for example, on climate agreement. Here says যেহেতু European Union, the two of the country are the permanent members of United Nations Security Council, and in that sense, European Union has many political and diplomatic power. So, কি কৰা হৈছে ইউৰোপীয় সংঘৰ যেহেতু মূল দুখন দেশ ফ্ৰান্স আৰু ব্ৰিটেইন হৈছে কি ৰাষ্ট্ৰসংঘ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য হেতু কাৰণে কি ক'ব পাৰো ইউৰোপিয়ান ইউনিয়নক এজ এ পলিটিক্যাল পাৱাৰ আৰু ডিপ্লোমেটিক পাৱাৰ হিচাপে গোটেই বিশ্বত দপদপাই আছে বুলি ক'ব পাৰি সমসাময়িক শক্তিৰ এটা কেন্দ্ৰস্থল হৈ পৰিছে
বুলি আমি ক'ব পাৰোঁ নেক্সট কি ক'ব পাৰি এইটো ইউৰোপীয় ইউনিয়নৰ কূটনৈতিক প্ৰভাৱ বৃদ্ধি কৰে আৰু বহু সময়ত কি দেখা যায় ইউৰোপিয়ান ইউনিয়নে বা ইউৰোপীয় সংঘই যিবিলাক আমাৰ ক্লাইমেট চেঞ্জ ডিবেট আছে যিবিলাক আমাৰ পৰিৱেশ সম্পৰ্কীয় যিবিলাক আমাৰ দেশবিলাকৰ মাজত আলোচনা বিলোচনা কৰা হয় ডিবেট কৰা হয় সেইবিলাকত ইউৰোপীয় সংঘই এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে বহু সময়ত ইউৰোপীয় ইউনিয়নে আমেৰিকা যুক্তৰাষ্ট্ৰৰ পৰা স্বতন্ত্ৰ অৱস্থান গ্ৰহণ কৰে উদাহৰণস্বৰূপে জলবায়ু চুক্তিসমূহৰ ক্ষেত্ৰতো এই সকলো কাৰণবিলাকৰ বাবে ইউৰোপীয় ইউনিয়ন আজি বিশ্ব ৰাজনীতিৰ এটা গুৰুত্বপূৰ্ণ ৰাজনৈতিক আৰু কূটনৈতিক কেন্দ্ৰ হিচাপে প্ৰতিষ্ঠিত হৈ আহিছে নেক্সট আমি আলোচনা কৰিব পাৰোঁ ইউৰোপিয়ান ইউনিয়নক এজ এ মিলিটাৰী পাৱাৰ ইউৰোপীয় সংঘ এটা সামৰিক শক্তি হিচাপে গতিকে ইয়াতে কি ক'ব পাৰি ইউৰোপীয় সংঘৰ সদস্য দেশসমূহে একেলগে মিলি বিশ্বত দ্বিতীয় সৰ্বাধিক পৰিমাণে ৰক্ষা বা মিলিটাৰী বা সামৰিক শক্তিত ব্যয় কৰে ইউৰোপীয় সংঘৰ সদস্যবিলাকে মিলি EU countries together spend the second highest amount on defense ফাৰ্ষ্ট থাকে আমেৰিকা যুক্তৰাষ্ট্ৰ হ'ব সেইটো বিশেষ প্ৰয়োজন নহয় তোমালোকক চাইনাৰো আছে বহুতখিনি শ্বেয়াৰ মিলিটাৰী পাৱাৰৰ ক্ষেত্ৰত ৱৰ্ল্ড লাৰ্জেষ্ট মিলিটাৰী পাৱাৰ গতিকে নেক্সট এতিয়া ফ্ৰান্স এণ্ড ব্ৰিটেইন আৰ নিউক্লিয়াৰ পাৱাৰ্ছ গতিকে ফ্ৰান্স আৰু ব্ৰিটেইনক আমি ইয়াৰ আগতে কি পালোঁ যে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰো সদস্য ৰাষ্ট্ৰ হয় লগতে কি হয় পৰমাণু শক্তিধৰ দেশ হয় ফ্ৰান্স আৰু ব্ৰিটেইন দুয়োখনে EU has advanced technology such as space research, missile system, defense industries. ইউৰোপীয় সংঘৰ দেশসমূহে তলত উল্লেখ কৰা ক্ষেত্ৰসমূহত উন্নত প্ৰযুক্তি লাভ কৰিছে বা সহযোগ কৰি আহিছে মহাকাশ গৱেষণা ক্ষেপণাস্ত্ৰ ব্যৱস্থা প্ৰতিৰক্ষা উদ্যোগ কিন্তু তাৰ পিছতো ইউৰোপীয় সংঘৰ কিছুমান সীমাবদ্ধতা আছে বুলি ক'ব পাৰি সীমাবদ্ধতাৰ ক্ষেত্ৰত কি ক'ম এইটো মোৰ এনেকৈ কাট খাই গ'ল বাট এইটো কাটি দিয়া নাই মই সীমাবদ্ধতাৰ ক্ষেত্ৰত আমি কি ক'ব পাৰোঁ যে সদস্য দেশসমূহৰ জাতীয় স্বাৰ্থ একে নহয় Member states have different national interests and in that sense we can say that the Brexit যিটো ব্ৰিটেইনে এতিয়া যে যিটো কোৱা হৈছে সদস্য দেশসমূহৰ জাতীয় স্বাৰ্থটো একে নহয় এই ক্ষেত্ৰত উদাহৰণস্বৰূপে আমি কি ক'ব পাৰোঁ তোমালোকে যদি ভালকৈ ইউৰোপিয়ান ইউনিয়নৰ বিষয়ে পঢ়িছা বা ভিডিঅ' যদি চাইছা তেতিয়াহ'লে গম পাবা যে ইউৰোপিয়ান ইউনিয়নৰ পৰা ব্ৰিটেইনে 2016ত এক্সিট কৰাৰ কাৰণে মানে বাহিৰ ওলাই অহাৰ কাৰণে অনুমতি বিচাৰিছিল আৰু অনুমতি সাপেক্ষে 2020 চনত ইংলেণ্ডে ইউৰোপীয় সংঘৰ পৰা বাহিৰ ওলাই আহিছে গতিকে ইয়াৰ মূল কাৰণ কি কাৰণ সদস্য দেশসমূহৰ জাতীয় স্বাৰ্থ নেশ্যনেল ইণ্টাৰেষ্ট ইজ নট ছেম এণ্ড ডেটছ দ্য ৰিজন অফ ব্ৰেক্সিট সেইটো কাৰণে ব্ৰেক্সিটটো হৈছে অৰ্থাৎ ব্ৰিটেইনে এক্সিট হৈছে ব্ৰেক্সিট মানে ব্ৰেক্সিটৰ ফুল ব্ৰেক্সিটটো হৈছে BREXIT so ব্ৰেক্সিট ব্ৰিটে হৈছে ব্ৰিটেইন আৰু এক্সাইটিতে হৈছে এক্সিট EXIT এক্সিট so ব্ৰেক্সিট কৰা হৈছে ব্ৰেক্সিট হৈছে ব্ৰিটেইন 2020ত এক্সিট কৰিছে so এইটো সীমাবদ্ধতা এটা হৈছে ইউৰোপিয়ান ইউনিয়নৰ নেক্সট আন এটা সীমাবদ্ধ হৈছে নো ইউনিফাইড আৰ্মি ইউৰোপীয় ইউনিয়নৰ একত্ৰিত সেনা বাহিনী নাই গোটেইখন দেশে লগ হৈ পেলাইহে মিলিটাৰী বাহিনীত যোগ কৰিছে সামৰিক শক্তি যোগ কৰিছে কিন্তু একত্ৰিত বোলে ইউৰোপিয়ান ইউনিয়ন হিচাপে কোনো যে সেনা বাহিনী আছে তেনেকুৱা নাই Next, another সীমাবদ্ধতা আছে divisions were visible during the US invasion of Iraq. এইটো এটা এক নম্বৰী প্ৰশ্ন হয় when did US invasion in Iraq? US মানে United States. কোনোবাই যদি ঠিক আছে US মানে আছে United States. So when did US invasion in Iraq? এইটো প্ৰশ্ন আহি থাকে এক নম্বৰী প্ৰশ্ন. So answer to হ'ব 2003. So 2003 চনৰ ইৰাকত আমেৰিকা যুক্তৰাষ্ট্ৰৰ আক্ৰমণৰ সময়ত ইউৰোপীয় সংঘৰ সীমাবদ্ধতা আমি দেখিবলৈ পাওঁ কোনো ধৰণৰ ভূমিকা লোৱা বিশেষ দেখা পোৱা নাযায় নেক্সট আনটা উইকেণ্ড সিচুৱেশ্যন হৈছে দিছ উইকেণ্ডছ EU's ৰোল এজ এ ছিংগল মিলিটাৰী পাৱাৰ চ' ইউৰোপীয় ইউনিয়নৰ দেশসমূহৰ মাজত মতভেদ স্পষ্ট হৈ পৰিছিল এইটো সময়ত যেতিয়া 2003 চনত আমেৰিকা যুক্তৰাষ্ট্ৰই ইৰাকত আক্ৰমণ কৰিছিল সেইটো সময়ত ইউৰোপীয়ান দেশসমূহৰ মাজত মতভেদ স্পষ্ট হৈ পৰিছিল কিছুমানৰ মতে কি লাগে তাতে US ইনভেজন হ'ব লাগে ইৰাকত কিছুমানৰ মতে নালাগে বা মতভেদৰ ক্ষেত্ৰত বহুতখিনি পাৰ্থক্য দেখা পোৱা গৈছিল আৰু এইটো এটা সীমাবদ্ধতা হিচাপে দেখা গৈছে
এতিয়া আমি ইউৰোপিয়ান ইউনিয়ন বা ইউৰোপীয় সংঘৰ বিষয়ে আলোচনা কৰিলোঁ ইউৰোপীয় সংঘৰ এটা মূল বস্তু মই ইয়াতে স্লাইডত দিবলৈ পাহৰিছোঁ এইটো হৈছে সৰ্বমুঠ সদস্য কিমান সৰ্বমুঠ সদস্য হৈছে 27খন এইটো লিখি ল'ব নোট কৰি ল'ব এতিয়াই ইউৰোপিয়ান ইউনিয়নৰ মূল সমূহ সদস্য হৈছে 27খন তাৰে উপৰি ক'ব পাৰোঁ ব্ৰেক্সিটৰ বিষয়ে স্লাইডত দিয়া হোৱা নাই ইমান প্ৰয়োজনো নহয় বাট কেতিয়া আহি যাব পাৰে ব্ৰেক্সিট কেতিয়া হৈছে বা ইংলেণ্ডে কেতিয়া বাহিৰ ওলাই আহিছে ইউৰোপীয় সংঘৰ পৰা চনটো হ'ব 2020 চন মই 1 নম্বৰী 2 নম্বৰী প্ৰশ্নবিলাক ইয়াৰ নেক্সট ক্লাছত দিম এইটো ইউনিটৰ তাতে মই দি দিম আপোনালোকে ভিডিঅ'বিলাক সম্পূৰ্ণকৈ চাই যাব তেতিয়া সকলোবিলাক গম পাই যাব গতিকে এইখিনি বস্তু এছিয়ানৰ বিষয়ে আমি নেক্সট ক্লাছত আলোচনা কৰিম এইটো নহলে ক্লাছটো বহুত দীঘল হৈ যাব আজি ইউৰোপিয়ান ইউনিয়নে থাকক নেক্সট ক্লাছত আমি আলোচনা কৰিম এছিয়ানৰ বিষয়ে এছ'চিয়েশ্যন অফ সাউথ ইষ্ট এছিয়ান নেশ্যন এইটোৰ বিষয়ে আমি নেক্সট ক্লাছত আলোচনা কৰিম গতিকে আজিলৈকে ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ